এটো আমাৰ সেলফি পয়েন্ট সেলফি পয়েন্ট এইটো একদম ধুনিয়া কে বনাইছে বঢ়িয়া লাগি স্বাগতম জানাইছো গাইজ মোর ইউটিউব চ্যানেলতলৈ তো আজি গৈ আছো আমাৰ ওচৰতে মানাস অভয়াৰণ্যত তাত নতুনকৈ মানে এখন রিজর্ট খুলিছে আজি ওপেনিং কৰিব তো থামাকাদাৰ ভিডিও হৈ আছে আৰু রিজর্টত কি কি আছে কি কি নাই কি কি ফেচিলিটি আছে সবখিনি মই দেখাই আছো আপোনালোকে পুৰা ফুল ভিডিওটো চাই থাকক আৰু বাইকখন সিদিন সার্ভিসিং কৰি থৈছিলোঁ হে মাত্ৰ বা ইমান লেতেৰা হ'ল লেতেৰা হৈছে এই ধুলে চুলে লাগিলে মানে আৰু যাব নিগঞ্জ ভাই আৰু কি নাম আছিল নামে বাউৰ লগেশ ভাই আৰু ইফালে আছে আমাৰ বিখ্যাত হিতেশ ভাই বিজয় ভাই তো যাও এতিয়া আৰু দুজন যাব বিখ্যাত ব্যক্তি A few moments later. আমি 3 কিলোমিটার মান আহিলু আহি ইয়াত মানে এটা জায়গা রখিলু হিতেশ ভাই হত মানে আহিব নাই হিতেশ ভাই নিকুঞ্জ ভাই হত অলপ রখিছে তাত দলং এখন আছে তাত রখিছে আমি আহিলু ইফালে একদম বিজয় ভাই রেডি ফুল টুরিং তো আহি পালো বাদারি ইকো ক্যাম্প এইফালে গ'লে পায় মানুহ মানে অজস্ৰ হৈছে আৰু অপেন কৰিবতো আজি মানুহ হৈছে ইতিমধ্যে বহুত অ' কি বিউটিফুল প্লেচ কি ক'ম আৰু ভাষাই নাই একদম সজাই পৰাই তুলিছে একদম আৰু কি ক'ম বঢ়িয়া হৈছে একদম লাহেকৈ অপেনিং কৰিব আৰু কোনোবা এজন স্পেচিয়েল গেষ্ট আহি আছে বোলে তো ফিটা চিটা ৰেডি কৰি আছে একদম আহিব আৰু লাহেকৈ ফাইনেলি এতিয়া ফিটা কাটিব ৰেডি একদম তো অপেনিং কৰিল ইতিমধ্যে তো ভিতৰত যাই আছোঁ আমি দেখাই আছোঁ কি কি আছে কি কি নাই একদম ধুনীয়াকৈ বনাইছে বঢ়িয়া লাগিছে প্ৰথমবাৰ হৈছে আৰু দুখন ৰিজৰ্ট বনাই আছে কিন্তু দেৰিকৈ অপেনিং কৰিব কিন্তু ফাৰ্ষ্ট এইখনে কৰিল বহুত ভাল লাগিল আপোনালোকে ক'ৰ পৰা আহিছে আমিতো দাদা সৰ্বগৰ পৰা আহিছোঁ তো চাব লগা বস্তু বহুত আছে কি ধুনীয়া পৰিৱেশ তো আপোনালোককো কৈছোঁ তো যিসকলে এই ভিডিঅ'টো চাই আছে সকলোৱে আহক আৰু এনজয় লওক আৰু এইটো টেণ্ট আছে এ খাই আছে ৰে এইটোৰ ভিতৰত খাই আছে খাইও নাই এ থাকা হেন লাগে ইয়াত আমি এতিয়া আমাক বহিব দিছে আমি অলপ চাহ তাহ খালোঁ তাৰপিছত দাদা এজন আহিব তো সুধিম দাদা কি কি আছে কি কি নাই আমাক কতে জনাব আৰু তো ইয়াত দাদা আছে দাদাক কি কি সুবিধা তো মানাসৰ পৰা চবকে মানে শুভেচ্ছা জনালোঁ তো আমাৰ মানাস এই পানবাৰী ৰেঞ্চত আমি মানে ফাৰ্ষ্ট টাইম টুৰিষ্ট কটেজ খুলিছোঁ ইয়াতে থকাৰ কাৰণে সুবিধা বনাই দিছোঁ খোৱাৰ কাৰণে সুবিধা আছে বাৰু আমি পাছত দেখাই আছোঁ এইটো হ'ল আমাৰ টেণ্ট হাউচ আমাৰ গেষ্ট টাইপ থাকিব পাৰিব তো ইয়াতে আমি টেণ্টটো মানে অলপ বেলেগ এক্সপিৰিয়েঞ্চ দিয়াৰ কাৰণে ওপৰত ছাল এটা দিছোঁ যাতে মানে অলপ মানে গাঁৱলীয়া পৰিৱেশৰ এটা গাঁৱলীয়া পৰিৱেশ হয় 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 এইটো হ'ল টেন ইয়াতে 3-4 মানে আৰামছে থাকিব পাৰে এইটো এতিয়ালৈ মানে আমি ৰেডি কৰা নাই ৰেডি কৰা নাই এনে দেখাই দিবা মানে ইয়াতে মেট্ৰেছ থাকিব প্লাস আৰু গোটেইখিনি মানে যেনেকৈ বিচনাত ফেচিলিটিছবোৰ থাকে গোটেইখিনি থাকিব মানে এইটো একো চিন্তা কৰিব নালাগে আপোনালোকে আহে তেতিয়া আমি গোটেইখিনি ফুল এৰেঞ্জ পুৰা মেনেজ কৰি দিম যিখিনি টুৰিষ্ট আহিব তেওঁলোকে এটা বেলেগ ধৰণৰ মানে এটা অভিজ্ঞতা পাব কাৰণ মানে কংক্ৰিট নহয় যিটো মহানগৰৰ পৰা বা যিখিনি ৰোড আমাৰ যিখিনি যিটো পিয়'ৰ ৰুৰেল ৰুৰেল টাচটো ইয়াতে পাব মানে লাইফটো কি বস্তুটো ফিল কৰিব পাৰিব সেইটো এটা বহুত এটা বিশেষ এটা বৈশিষ্ট্য তো বেলেগত আপুনি ক'তো পোৱা নাযাব তো আমি ভাবোঁ আৰু পানবাৰীত মানে ইমান এটা সৌন্দৰ্য পানবাৰীত ৰেঞ্জটোত তো বাছবাৰী আমি সকলোৱে জানো বাছবাৰী ভালে বাছবাৰী বহুত দেখিছোঁ কিন্তু এতিয়া আমি ভাবোঁ যিখিনি আমাৰ টুৰিষ্ট আছে ৱাইল্ড লাইফ লাভাৰ্ছ আছে মানাহ যোনে ভাল পায় নেচাৰ যোনে ভাল পায় পানবাৰী আহিব লাগে আৰু পানবাৰীত এইবোৰ চাওক তেওঁলোকে নিজে চাই অভিজ্ঞতা লওক তাৰপিছত তেওঁলোকে নিজে ফিল কৰিব পানবাৰীত মানে আমি গ'লে কি কি পাম আৰু এই আছাম লেমন লাগি আছে আমি ইয়াৰে মানে ৱেলকাম ড্ৰিংক দিম মানে যিটো মানে গেছ আহিব আমি ৱেলকাম ড্ৰিংক তাৰে লগত বনাই আৰু ইফালেও আছে টেন ইফালেও আছে ইফালেও টেনৰ ব্যৱস্থা আছে আমাৰ যিটো নেমু যিটো নেমু যিটো বেছিকৈ ক'লে হ'ল গোটেই ৰিজৰ্টখনতে আছে আৰু নেমু সেইটো সেইটো এটা সেইটো এটা টেণ্ট আছে টেণ্ট আছে এইটো দুজন থাকিব পাৰে হয় হয় দুজন থাকিব পাৰে সেইটো এটা ইফালে খেলিব পাৰিব
ডেভেলপমেণ্টৰ কাৰণে ইয়াতে কাম কৰিম আৰু আমাৰ খালি তেনেকুৱা নহয় কি আমি ইয়াতে টুৰিষ্ট কটেজ বনাই পেলাই বিজনেছ পাৰ্চপেক্টিভত মানে পইচা বিজনেছ কৰিম আমাৰ উদ্দেশ্যটো আমাৰ বিজনেছৰ লগতে মানাহখন সংৰক্ষণ কৰা মানাহ এটা এনেকুৱা ঠাই যিটো আমি নেশ্যনেল পাৰ্ক বুলি জানো সেইটো খালি নেশ্যনেল পাৰ্কে নহয় ৱৰ্ল্ড হেৰিটেজ ছাইডো হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভ হয় এলিফেণ্ট ৰিজাৰ্ভ হয় টাইগাৰ ৰিজাৰ্ভ হয় আৰু ইম্পৰ্টেণ্ট বাৰ্ড এৰিয়াও হয় তো এনেকুৱা এটা জাগা য'ত আহিলে মানে শিকিব লগা বহুত আছে মানে এখন বিশ্ববিদ্যালয়ৰ নিচিনা তো যায় যেনেকৈ বিচাৰে সেইটো সেনেকৈ এইটো পাব পাৰে কোনোবাই যদি ৰিচাৰ্চৰ কাৰণে ৰিচাৰ্চ কৰিব পাৰে কোনোবাই বোলে নহয় এইটো বহুতখিনি ৰিচাৰ্চ হৈছে অলৰেডি হ'বই পখিলাৰ ওপৰতে হওক চৰাইৰ ওপৰতে হওক গছ গছনিৰ ওপৰতে হওক চিংলি এইটো পিছতে মানাহ এইখন মানাহৰ বৰ্ডাৰ এৰিয়া হয় ৰাতিপুৱা আহিলে দেখাই যায় কিছুমান কথা মানে আপোনালোকে যদি ইয়াতে আবেলি থিয় দি থাকে ইয়াতে মানে আমাৰ মানে বান্দৰ বা বিভিন্ন মানে জীৱ জন্তু দেখা যায় দেখা যায় মানে তেনেকুৱা আৰু দাদা ইয়াৰ পৰা জীপ চাফাৰীৰো চিষ্টেমটো থাকিব ইয়াতে থাকি পেলাই আপোনালোকে ৰাতিপুৱা নহ'লে আবেলি দুটা টাইমত জীপ চাফাৰী কৰাৰ কাৰণে ফুল সুবিধা আছে তাৰপাছত যদি ৰিভাৰ ৰাফটিং কৰিব বিচাৰে ৰিভাৰ ৰাফটিঙৰ সুবিধাটো প্লাছ এলিফেণ্ট চাফাৰীৰ সুবিধাটোও আমি বনাই দিম আৰু ইয়াত থাকি পেলাই আপোনালোকে এগ্ৰিকালচাৰেল টুৰিজিম পানবাৰী এটা এনেকুৱা ঠাই য'ত মানে এগ্ৰিকালচাৰেলি বহুত ৰিচ মানে ডেভেলপমেণ্টটো হৈছে তো হিচাপত এগ্ৰিকালচাৰেল টুৰিজিমটো এক্সপ্ল'ৰ কৰিব পাৰে আৰু কালচাৰেল টুৰিজিম হিচাপত আমাৰ ওচৰে পাঁজৰে অসমীয়া বড়ো আপোনাৰ গোটেইখিনি মানে বেংগলী মানে জনগোষ্ঠীবোৰ আছে তো আমি ইয়াতে মানে ইভিনিং সময়ত মানে কালচাৰেল ডেমনষ্ট্ৰেশ্যনো কৰি দিম মানে যিবোৰ টুৰিষ্টে চাব বিচাৰে যে আমি তেনেকুৱা বড়ো কিবা এটা ফক লিটাৰ মানে কালচাৰ ফক মানে কিবা এটা মানে চাব আৰু তো তেতিয়া আমি ইয়াতে এইবোৰ সুবিধাটো গোটেইখিনি কৰি দিম মানে মানে আমাৰ ডেন্স কালচাৰেল ডেন্সবোৰ হ'ব বাগৰুম্বাই কওক বাগৰুম্বাই অসমৰ বিহু বা বিভিন্ন ঝুমুৰ যিবোৰ মানে লাগে ইভিনিং ৰিফ্ৰেছমেণ্ট টিৰ কাৰণে বনাইছোঁ য'ত স্পেচিয়েলি টুৰিষ্টবোৰ বাহে মানে জংগল চাফাৰীৰ পৰা বা আহি বহিব পাৰে ইয়াতে বহি পেলাই ৰিফ্ৰেছ কৰিব আৰু এইটো কাঠৰ দিছোঁ যে এখেতে ৱাইল্ডাৰনেছ ফিলটো পাওক ফিলটো মানে ফিলিংটো আৰামছে ল'ব পাৰিব আৰু ইয়াত সেইটোৱে তো তেনেকুৱা গেছ এজন আছে তো হিচাপত মানে আমি ইয়াতে নাযাওঁ আমাৰ এটা দেখা দিলে হৈ যাব ইয়াত মানে বহি খাব পাৰিব আৰু ভাত চাত বা যিখিনি হওক একদম খাব পাৰিব ইয়াত খেৰৰে এখন আছে একদম সাগৰৰ পাৰত বহিলে যে সেই হয় ট্ৰেডিচনেল হিচাপত বনাইছে যিহেতু ক'লে দাদাই সবখিনি বস্তু মানে বাঁহৰ কাঠৰ বা মাটিৰ খেৰৰে গোটেইখিনি মানে ফিলিংছটো ৱাইল্ড লাইফ যোনটো মানে জংঘলৰ লগত মানে ফিলিংছটো ইয়াত ল'ব পাৰিব মানে আহক সকলোৱে সেইটোৱে হেৰি কৰিলোঁ তো ইয়াতে আহিলে দাদাৰ লগত মই কণ্টেক্ট নাম্বাৰটো দি দিম কণ্টেক্ট কৰিব গোটেইখিনি ফেচিলিটি কৰি দিব